Hello friends, welcome back to your YouTube channel. Every year HSLC exam দুটা passage writing আহে 10 মার্কৰ বাবে আৰু সেই দুটা passage writing হল এটা seen passage আৰু এটা unseen passage. Seen passage বোৰ তোমালোকৰ ইংলিশ টেক্সট বুকৰ পৰা prose sectionৰ পৰা দিয়ে আৰু unseen passage বোৰ তোমালোকৰ ইংলিশ বুকৰ পৰা নিদিয়ে. সো এই ভিডিওটোত মই বহুকেইটামান seen passage যিবোৰ ইউনিট টেষ্ট হাফ ইয়াৰলি আৰু ক্লাস 10 ৰ প্ৰি ফাইনেল এক্সাম আৰু প্ৰিভিয়াস ইয়াৰৰ HSLC এক্সাম কুৱেশ্যনৰ পৰা দিম যিবোৰ প্ৰেক্টিস কৰিলে তোমালোকৰ এক্সামত পেজ ৰাইটিং আহে সেইবোৰৰ এনসাৰ তোমালোকে কৰিব পাৰিবা আৰু ইয়াৰ পৰা তোমালোকৰ সেম পেছেজ কমনো আহিব পাৰে. So watch this video till end. আৰু যদি চ্যানেলটোত নতুন হৈ থকা তেনেহলে চ্যানেলটো সাবস্ক্ৰাইব কৰি লবা, ভিডিওটো লাইক কৰিবা আৰু ফ্ৰেন্ড সাৰ্কেলৰ লগত ভিডিওটো শেয়াৰ কৰিবা. So let's start this video. So 40% reduce syllabus মতে HSLC এক্সামৰ 10 মাৰ্কৰ বাবে এইবাৰো পেছেজ ৰাইটিং আহিব আৰু এইবাৰো prose section it means a letter to God, long walk to freedom আৰু trip from Assam. এই তিনিটা চ্যাপ্টাৰৰ পৰা তোমালোকৰ সিন পেছেজ 5 মাৰ্কৰ বাবে দিব. সো মই এই ভিডিওটোত সেই তিনিটা প্ৰোজ সেকশনৰ পৰা পেছেজ ৰাইটিং বোৰ দিম, তোমালোকে চাই ভালকে প্ৰেক্টিস কৰিবা আৰু এক্সাম হলত তোমালোকে কোৱেশ্চন আনসাৰ বুক কৰিব পাৰিবা. সো watch this video till end.